হেল্ল' গাইজ, কি খবৰ? সকলোৰে খবৰ নিশ্চয় ভাল। যিসকলৰ ফাৰ্ষ্ট ৰাউণ্ডত নাম নাহিলে তেওঁলোক বৰ চিন্তিত হৈ আছে, সুধি আছে যে দাদা আমি ইমান নম্বৰ পাইছোঁ, আমাৰ নামটো আহিবগৈ নে? আমাৰ ছেকেণ্ড ৰাউণ্ডত নাম আহিবনে? আমি আকৌ ছেকেণ্ড কাউন্সেলিং কৰিব পাৰিমনে? এনেধৰণৰ তোমালোকৰ বহুতো প্ৰশ্নৰ সন্মুখীন হৈছোঁ। গতিকে গোটেই প্ৰশ্নবোৰৰ এটাই উত্তৰ দিব খুজিছোঁ, তোমালোকে ধৈৰ্য ধৰিব লাগিব। ধৈৰ্য ধৰিব লাগিব আৰু লাষ্টৰ ফালে তোমালোকৰ চোৱা কাট অফ কিমান কমি যায়, দেখিছানে? লাষ্টৰ ফালে কাট অফবোৰ কিমান কমি যায়। এইখন যোৱা বছৰৰ কাট অফৰ লিষ্ট। গতিকে তোমালোকক মই দেখাই দিম যে প্ৰথমতে ফাৰ্ষ্ট ৰাউণ্ডত তোমালোকৰ নামটো নাই অহা, কিন্তু এইটো নহয় যে তোমালোকে ছিটটো নাপালা। তোমালোকৰ ছেকেণ্ড ৰাউণ্ড আকৌ এডমিশ্যন হ'ব, আকৌ ছেকেণ্ড কাউন্সিলিং হ'ব। গতিকে সেই গোটেই প্ৰচেছবোৰৰ বিষয়ে মই ধুনীয়াকৈ কৈ থাকিম। তোমালোকৰ ফাৰ্ষ্ট ৰাউণ্ডৰ যিটো এডমিশ্যন 7 তাৰিখলৈকে হ'ব, 5ৰ পৰা 7 তাৰিখলৈকে হ'ব। আৰু 8 তাৰিখে তোমালোকৰ যিবোৰ ভেকেণ্ট পোষ্ট থাকি যায়, যিবোৰ আমাৰ ভেকেঞ্চিত থাকি যায় আমাৰ ইনষ্টিটিউটবিলাকত, সেইবোৰ আকৌ SCRT কি কৰিব? ইনফৰ্ম কৰিব। আৰু ইনফৰ্ম কৰাৰ পিছত আকৌ তোমালোকৰ 11 তাৰিখে আকৌ তোমালোকৰ এখন লিষ্ট উলিয়াই দিব। আৰু কেতিয়া কেতিয়া লিষ্ট উলিয়াই দিব, ছেকেণ্ড ৰাউণ্ডৰ এলটমেণ্ট লিষ্ট, সকলোবোৰ মই ধুনীয়াকৈ তোমালোকক এটা এটাকৈ কৈ থাকিম, ছেকেণ্ড কাউন্সেলিং কেতিয়া কৰিব লাগে। গতিকে কিন্তু মানুহবোৰে ভিডিঅ'বোৰ ভালদৰে চোৱা নাই। মানুহবোৰে ভিডিঅ'বোৰ চোৱা নাই। ইমান ধুনীয়াকৈ সহজ সৰলকৈ বুজাই দিছোঁ, আপোনালোকে চাব লাগিব, সঁহাৰি দিব লাগিব। গতিকে ধুনীয়াকৈ চাব, স্কিপ কৰি নাচাব, একেবাৰে শেষলৈকে চাব, তেতিয়াহে মানে ভিডিঅ'টো বুজি পাব। এতিয়া চোৱা, প্ৰথমতে যিখিনিৰ নাম নাহিলে, যিখিনি কম নম্বৰ পাই আছে ফাৰ্ষ্ট ৰাউণ্ডত, তেওঁলোকৰ মনটো বেয়া লাগিছে। কিন্তু মনটো বেয়া লাগিব নালাগে, লাষ্টৰ ফালে বহুত কমি যায়, কাট অফ মাৰ্ক বহুত কমি যায়। চোৱা এতিয়া তোমালোকে মাৰ্কবোৰ দেখিছে কিমান কমি যায় লাষ্টৰ ফাললৈ। গতিকে অকণমান URৰ বেছি হৈ থাকে, OBC MOBCৰ অকণমান বেছি হৈ থাকে, কিন্তু বাকীবোৰৰ আমাৰ বহুত কমি যায় কাট অফবোৰ। গতিকে তোমালোকক মই কাট অফবোৰ দেখাই দিব খুজিছোঁ। গতিকে তোমালোকে মনটো বেয়া নকৰিবা। প্ৰথম কথা এটা কওঁ, তোমালোকৰ এডমিশ্যন প্ৰক্ৰিয়াটো এইটো শেষ হোৱাৰ পিছতে আকৌ তোমালোকৰ ছেকেণ্ড এলটমেণ্ট লিষ্ট ওলাব। তাৰপিছত ছেকেণ্ড এলটমেণ্ট লিষ্ট ওলাব। তাৰ বাবে তোমালোকে কাউন্সেলিং কৰিব নালাগে। তোমালোকে ফাৰ্ষ্ট কাউন্সেলিং যেন কৰি থৈছা, সেইটোৰ আণ্ডাৰতে আকৌ এখন আমাৰ লিষ্ট ওলাব, ছেকেণ্ড এলটমেণ্ট লিষ্টখন। তাৰপিছতহে সেইখনতো যদি তোমালোকে নাম নাহে, তেতিয়াহে তোমালোকে ছেকেণ্ড কাউন্সেলিং কৰিব লাগিব। গতিকে এটা প্ৰচেছ আছে, আৰু সেই প্ৰচেছবোৰৰ বিষয়ে মই তোমালোকক ধুনীয়াকৈ জনাই থাকিম। গতিকে তোমালোক মোৰ চেনেলৰ লগত জড়িত হৈ থাকিবা। এতিয়া আমাৰ এইখন হৈছে আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ যোৱা বছৰৰ কাট অফ লিষ্ট। প্ৰথমতে আমাৰ UR চোৱা, এইটো আমাৰ ছায়েন্সৰ যিটো আমাৰ UR, সেইটো আমাৰ কিমান গৈছে? লাষ্ট আমাৰ 55 গৈছে। তাৰপিছত আৰু ইখন এডুকেশ্যনত আমাৰ এখন আছে ডাইট মৰিগাঁও, এখন আছে আমাৰ কলেজ অফ এডুকেশ্যন মৰিগাঁও, আৰু এইখনত আমাৰ কিমান গৈছে? 40 গৈছে UR। OBC MOBCৰ আমাৰ ডাইট মৰিগাঁৱত গৈছে 40.25। তাৰপিছত এইফালে আমাৰ লাষ্ট গৈছেগৈ কিমান? 27.50। চোৱা কিমান কমি যায়, দেখিছানে? তাৰপিছত ST হিলছৰ 19.50। তাৰপিছত ST প্লেইনছৰ আমাৰ কিমান গৈছে? 45.50। তাৰপিছত আমাৰ কলেজ অফ এডুকেশ্যনৰ এডুকেশ্যন মৰিগাঁৱত কিমান গৈছে? 36.25 গৈছে। এনেধৰণে আমাৰ কাট অফ মাৰ্কবোৰ বহুত কমি যায়। গতিকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে লাষ্টৰ ফালে তেনেধৰণে আমাৰ কাট অফ মাৰ্কবোৰ কমি যায়। এইবছৰ আমাৰ কাট অফ মাৰ্কৰ লিষ্টবোৰ দিয়া নাই, কিন্তু তোমালোকৰ দিব, তোমালোকৰ পাব্লিকেশ্যন কৰিব তোমালোকৰ কাট অফৰ লিষ্টকেইখন। কিন্তু যোৱা বছৰ আমি যদি চাবলৈ যাওঁ যে লাষ্টৰ ফাললৈ আমাৰ কাট অফ মাৰ্কবোৰ বহুত কমি যায়। ঠিক আছে, এইখন হৈছে আমাৰ শিৱসাগৰৰ এতিয়া আমাৰ UR কিমান গৈছে চোৱা। UR আমাৰ ডাইট শিৱসাগৰত গৈছে 54। তাৰপিছত আমাৰ BTC সোণাৰীত গৈছে 50.75। তাৰপিছত BTC জয়সাগৰ গৈছে 57.75। কিন্তু OBC MOBCৰ আমাৰ ডাইট শিৱসাগৰত গৈছে 51.75। BTC সোণাৰীত কিমান গৈছে? 48.75। BTC জয়সাগৰ গৈছে 55.25। ST প্লেইনছৰ গৈছে 41। তাৰপিছত BTC সোণাৰীত গৈছে 39.25। BTC জয়সাগৰত গৈছে 41.75। SCৰ গৈছে আমাৰ 24.75। তাৰপিছত আমাৰ BTC সোণাৰীত গৈছে 42.50। BTC জয়সাগৰত গৈছে 50.25। অৰ্থাৎ তোমালোকৰ এই যেন আমাৰ ৰিজাৰ্ভেশ্যন থাকে, ৰিজাৰ্ভেশ্যনৰ ওপৰতো কথা। EWSৰ তেনেকৈ কমি গৈছে। যিসকলৰ আমাৰ জেনেৰেল আৰু যিসকল আমাৰ ইকনমিক উইকাৰ ছেকশ্যনত পৰা, তেওঁলোকৰ কিন্তু বহুত ডিফাৰেঞ্চ আহি যায়। নাম্বাৰটো বহুত ডিফাৰেঞ্চ আহি যায়। তাৰমানে URতকৈ আমাৰ ইকনমিক উইকাৰ ছেকশ্যন, যিসকলৰ আমাৰ জেনেৰেলৰ ইকনমিক উইকাৰ ছেকশ্যনৰ চাৰ্টিফিকেট আছে, যিসকলে ভুলতে চাৰ্টিফিকেটখন এইবাৰ নুলিয়ালা, অহা বছৰকে এইটো ভুল নকৰিবা। তোমালোকে ইকনমিক উইকাৰ ছেকশ্যনৰ চাৰ্টিফিকেটখন উলিয়াই থবা। কাৰণ কিমান ডিফাৰেঞ্চ চোৱা, এইফালে ডাইট শিৱসাগৰৰ URত আমাৰ 54.00। এইফালে আমাৰ EWS একে কাষ্টৰে হয়, জেনেৰেলে হয়, কিন্তু EWSখন আছে গুণে কিমান হৈ গৈছে চোৱা? 40। দেখিছানে?
এইটো আমাৰ কিমান কৈছে 50.75 এইফালে কিমান কৈছে আমাৰ 33.50 BTC জয়সাগৰত কিমান কৈছে 57.75 এইফালে আমাৰ কিমান কৈছে 37 দেখিছানে গতিকে তোমালোকে EWS চাৰ্টিফিকেটখন উলিয়াই থবা যিসকল আমাৰ ইকনমিক উইকাৰ সেকশনত পৰা ঠিক আছে তাৰপিছত আমাৰ এইফালে যদি আৰ্টছৰখিনি চাবলৈ যাওঁ আৰ্টছৰখিনি অকণমান তুলনামূলকভাৱে ছায়েন্সতকৈ কম যায় URত কিমান কৈছে 50.25 তাৰপিছত আমাৰ BTC সোণাৰীত গৈছে 47.75 তাৰপিছত BTC জয়সাগৰত গৈছে 51.75 ঠিক আছে তেনেকৈ আমাৰ EWSত কিমান গৈছে 46.75 তাৰপিছত এইটো আমাৰ 38.25 গৈছে 38.25 তাৰপিছত এইটোও গৈছে 38.25 দেখিছানে কিমান কমি যায় তোমালোকে গতিকে যিসকল আমাৰ বহুত ল'ৰা ছোৱালী আমাৰ জেনেৰেল কাষ্টৰ ল'ৰা ছোৱালী এনেকুৱা আছে যিসকলে আমাৰ EWSখন নুলিওৱা পিছত তোমালোকৰ ৰিগ্ৰেট ফিল হয় কিয় নুলিয়ালো বহুত কমি যায় গতিকে তোমালোকে উলিয়াবা অহা বছৰকে এইটো ভুল নকৰিবা অহা বছৰকে যদি D.El.Ed বা B.Edৰ এণ্ট্ৰেঞ্চ দিবলৈ মন আছে তোমালোকৰ যদি টিচাৰ লাইনত যাবলৈ মন আছে এইটো এটা প্ৰফেশ্যনেল কোৰ্চ আৰু টিচাৰৰ ভেকেঞ্চি ওলায়ে থাকিব গতিকে তোমালোকে যদি হ'বলৈ মন আছে টিচাৰ হ'বলৈ মন আছে তোমালোকে এই কোৰ্চটো যদি কৰিব বিচাৰা তোমালোকে EWSখন উলিয়াই থবা কাৰণ এই কোটাটোত বহুত কম গুচি যায় এইবাৰ তোমালোকক মই ডিফাৰেঞ্চটো দেখাই দিছোঁ বাকীখিনিতো আমাৰ ST SC OBC তেওঁলোকৰো আমাৰ বহুত কমি যায় দেখিছানে লাষ্টৰ ফাললৈ বহুত কমি যায় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে অকল এখন ডিষ্ট্ৰিক্ট বুলিয়ে নহয় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে লাষ্টৰ ফাললৈ কমে গতিকে কিন্তু প্ৰথম কথা তোমালোকে কি কৰিব লাগিব ধৈৰ্য ধৰিব লাগিব একেবাৰে শেষলৈকে ধৈৰ্য ধৰিব লাগিব কেলে কমি যায় গম পোৱা নে বহুতে আমাৰ কাউন্সেলিং নকৰে বহুতে এৰি দিয়ে এই ফাৰ্ষ্ট ৰাউণ্ডত নাপালোঁ ছেকেণ্ড ৰাউণ্ডত নাপালোঁ তাৰপিছত কাউন্সেলিঙে নকৰা হৈ যায় এৰি দিয়ে আৰু বহুতে আমাৰ B.Edতো আমাৰ যিহেতু এতিয়া B.Edত এডমিশ্যনবোৰ চলি আছে গতিকে বহুত আমাৰ B.Edত গুচি যাব বহুতটো MA কৰিবলৈ গুচি গ'ল গতিকে তেনেধৰণে আমাৰ বহুতে পৰীক্ষাটোহে এনেই দিয়ে কিমান নম্বৰ পাওঁ চাওঁচোন তেনেকৈ কৰি পেলাই গতিকে তেনেধৰণে আমাৰ বহুত ছিট খালী হৈ যায় গতিকে সেই ছিটবোৰৰ জেগাত আমাৰ স্পট এডমিশ্যনো হয় গতিকে স্পট এডমিশ্যনত আমাৰ কিমান নম্বৰ পাইছা কিমান নম্বৰ বেছি পাইছা কিমান নম্বৰ কম পাইছা সেইটো নাচায় তোমালোকে যদি যোৱা তোমালোকে স্পট এডমিশ্যন পাই যাবা ঠিক আছে গতিকে এনেধৰণে ছিটবোৰ খালী হ'লে তোমালোকৰ স্পট এডমিশ্যনৰ জৰিয়তেও আমাৰ পূৰাই দিয়ে আৰু তোমালোকৰ লাষ্টৰ ফাললৈ বহুত কাট অফ কমি আহে গতিকে তোমালোকে এইবোৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে চাব পাৰা তেনেধৰণে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে চাব পাৰা কাট অফবোৰ লাষ্টৰ ফাললৈ কমি আহে ঠিক আছে কিন্তু URৰ কাট অফ ইমান নকমে URৰ ইমান কাট অফ কমি নাযায় কিন্তু বাকীবোৰ কাষ্টৰ মানে আনৰিজাৰ্ভত কমি নাযায় কিন্তু আমাৰ যিখিনি ৰিজাৰ্ভেশ্যন আছে সেইখিনিৰ আমাৰ লাষ্টৰ ফাললৈ কাট অফ কিন্তু কমি আহে তোমালোকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে তেনেধৰণে চাব পাৰা গতিকে তোমালোকে আশা হেৰুৱাই নিদিবা আৰু তোমালোকে যদি ছিটটো নোপোৱাও তোমালোকে চিন্তা নকৰিবা এতিয়াৰ পৰা ভালদৰে পঢ়ি থাকা তোমালোকে ছিটটো নেপালেও তোমালোকে ছিটটো অহা বছৰকে যাতে তোমালোকে 100% ল'ব পৰা তাৰ বাবে চেষ্টা কৰিবা মই তোমালোকক সহায় কৰিম আৰু তোমালোকক এটা কথা এতিয়াও কৈ থৈ যাওঁ তোমালোকে ফাৰ্ষ্ট কাউন্সেলিং যেন কৰিলা তাৰ আণ্ডাৰতে আকৌ এখন আমাৰ এতিয়া আমাৰ যিহেতু 7 তাৰিখলৈকে এডমিশ্যন হ'ব 8 তাৰিখে আমাৰ প্ৰত্যেকখন ইনষ্টিটিউশ্যনে SCRTক ৰিপৰ্ট কৰিব বোলে ইমান আমাৰ ছিট ভেকেণ্ট থাকি গ'ল সেই ভেকেণ্ট ছিটবোৰৰ এগেইনষ্টত আকৌ এখন আমাৰ ছেকেণ্ড এলটমেণ্ট লিষ্ট উলিয়াব তাত তোমালোকৰ নামটো আহি যাব পাৰে আৰু ছেকেণ্ড এলটমেণ্ট লিষ্টৰ পিছত যেতিয়া এডমিশ্যন হৈ যাব 13 তাৰিখে হ'ব ছেকেণ্ড এলটমেণ্ট লিষ্টৰ যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ 13 তাৰিখে এডমিশ্যন হ'ব মই জনাই থাকিম বাৰু তোমালোকক আপডেটবোৰ তোমালোকে চিন্তা কৰিব নালাগে তাৰ কাৰণে মোৰ চেনেলৰ লগত জড়িত হৈ থাকিবা আৰু মোৰ হোৱাটছআপ চেনেলটোতো জড়িত হৈ থাকিবা মই ডেছক্ৰিপশ্যনত লিংক দি দিম তাৰপিছত তোমালোকৰ কি হ'ব ছেকেণ্ড ৰাউণ্ডৰ এলটমেণ্ট লিষ্টৰ এডমিশ্যনখিনি হোৱাৰ পিছত তোমালোকৰ ছেকেণ্ড কাউন্সেলিং হ'ব ছেকেণ্ড কাউন্সেলিং আকৌ কৰিব পাৰিবা তোমালোকৰ নম্বৰ বেছি বোলে নম্বৰ কমি আছে অকল বোলে নম্বৰ বেছিখিনিয়ে কাউন্সেলিং কৰোঁ তেনেকুৱা নহয় নম্বৰ কমি থকাখিনিও কাউন্সেলিং কৰিব পাৰা কাউন্সেলিং কৰি দিবা বাই চান্স তোমালোকৰ লাকত নামটো আহি যাব পাৰে এইটোৱে নহয় যে বোলে একদম বহুত নম্বৰ থকাটোৱে পাব কম নম্বৰ থকাটোৱেও কেতিয়াবা পাই যায় কাৰণ আমাৰ ৰিজাৰ্ভেশ্যনৰ বহুত কথা আছে গতিকে সেই নিয়ম মতেহে দিয়ে বুজি পালা নাই এতিয়া ৰেংকবোৰ কিমান দেখিছা নাই এইবোৰ ৰেংকবোৰ চোৱা তলত দি দিছে ৰেংকবোৰ এইটো আমাৰ 467 217 350 এনেকৈ ৰেংকবোৰ আহি গৈছে গতিকে তোমালোকৰো নামটো আহি যাব পাৰে গতিকে কাউন্সেলিং কৰিবলৈ দিছে তাতনো কি আপত্তি কিন্তু B.Edত আমাৰ এটা মাৰ্ক ধৰি দিয়ে বোলে ইমান মাৰ্ক পালে বোলে 30 মাৰ্ক পালেহে আমি কোৱালিফাইড তেতিয়াহে তুমি এডমিশ্যন ল'ব পাৰিবা কিন্তু D.El.Edত তেনেকুৱা নহয় তুমি যিমানেই পোৱা লাগিলে 3-4 পালেও তোমালোকে কিন্তু কাউন্সেলিং কৰিব পাৰা তেনেকুৱা কোনো ধৰা বন্ধা নিয়ম নাই গতিকে তোমালোকক যিহেতু কৰিবলৈ দিছে গতিকে তোমালোকে কৰিব লাগে এইখিনি কথা ক'লোঁ
আৰু তোমালোকক যি আপডেট আহে মই তোমালোকক জনাম আৰু কাট অফৰ লিষ্টখন এইবাৰ অহা নাই আহিলে মই তোমালোকক জনাওঁ যোৱা বছৰ কাট অফৰ লিষ্টৰ ভিত্তিতে মই কথাখিনি কৈছোঁ যে লাষ্টৰ ফাললৈ বহুত কমি যায় গতিকে তোমালোকে যদি ভালদৰে চোৱা তোমালোকৰ ধৈৰ্যটো ধৰা তোমালোকে ছিটটো পাই যাব পাৰা আৰু এইবাৰ নাপালেও অহা বছৰকে যাতে ছিটটো যদি তোমালোকে পাব পাৰা তাৰ বাবে তোমালোকে ভালদৰে প্ৰস্তুতি চলাবা মই তোমালোকক যিমান পাৰোঁ হেল্প কৰিম তোমালোকে চিন্তা কৰিব নালাগে ঠিক আছে তোমালোক ভালে থাকা কুশল থাকা আৰু চাই থাকিবা তোমালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থা টিউটৰিয়েলছ থেংক ইউ গাইছ